everyone, welcome back to my YouTube channel. বহুত দিন মই ব্লগ ভিডিঅ' দিবই পৰা নাই তো আজি ঘৰতে মানে অলপমান টাইম পাইছিলোঁ তো অলপমান মোৰ হেয়াৰ ষ্টাইল জানে দীঘল তো সদায় একেটা ষ্টাইলতে কৰি থাকোঁ তো ভাবিলোঁ অলপমান আজি মানে ইউটিউবৰ ভিডিঅ'ৰ পৰা ট্ৰাই কৰোঁ তো এইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ তো ভিডিঅ'টো আশা কৰোঁ ভাল পাব আৰু যদি ভাল লাগে প্লিজ শ্বেয়াৰ কৰিব আৰু যদি প্ৰথমবাৰলৈ আহিছে ছাবস্ক্ৰাইব কৰিব তো ভিডিঅ'টো বলক আৰম্ভ কৰোঁ